একাউণ্টত কৰ পৰা সোমাইছে হাজাৰে হাজাৰে টকা? নাই উত্তৰ, নাই তথ্য। নলবাৰীৰ বেংকত গ্ৰাহকৰ একাউণ্টত এতিয়া টকা ৰোজান। কি উৎসৰ পৰা একাউণ্টত সোমাইছে ধন? গুণাগথা কৰি থকাৰনো কি প্ৰয়োজন? হাজাৰে হাজাৰে টকা সোমাইছে একাউণ্টত, গতিকে টকা উলিয়াই পূজাৰ বজাৰ কৰাৰহে কথা। এতিয়া পইচা সোমাইছে কিহৰ আমিও সোধা নাই, টকাটো উলিয়াই ল'লো আৰু। ভাল লাগছে বহুত, দুৰ্গা পূজা আহি আছে না, কাপোৰ ল'ব পাৰিম, তাৰে কাৰণে ভাল লাগছে বহুত। নলবাৰীত অসম গ্ৰামীণ বিকাশ বেংকৰ ছটা শাখাত কিছুদিনৰ পৰা গ্ৰাহকৰ একাউণ্টত অজ্ঞাত উৎসৰ পৰা সোমাইছে ধন। কাৰোবাৰ একাউণ্টত যদি 10,000 টকা, কাৰোবাৰ একাউণ্টত সোমাইছে 48,000 পৰ্যন্ত টকা। টকা সোমা বুলি গম পাইছোঁ বেংকত, সেইকাৰণে আহিছোঁ আৰু চাব। বহুতৰে সোমাইছে, 77,000লৈকে সোমোৱা শুনিছোঁ। বহুতৰে উৰকিছে, চবৰে 20, 22, 25, প্ৰায় মানুহৰে উৰকিছে। অনাকাংক্ষিত, অভাৱনীয় যদিও এই খবৰে স্বাভাৱিকতে উৎফুল্লিত কৰিছে ধনপ্ৰাপ্ত গ্ৰাহকসকলক। একাউণ্টত ধন সোমোৱাৰ খবৰ বিয়পি পৰাৰ পাছতেই ধমধমা, গোবৰাদল, কুমাৰীকাটা আদি অঞ্চলত বেংকসমূহত দেখা গৈছে এই পৰিৱেশ। বেংকত ভিৰ কৰিছেহি শ শ গ্ৰাহকে, সকলোৰে উৎসাহ, সকলোৰে কৌতূহল, জানোচা তেওঁৰ একাউণ্টতো সোমাইছে অজ্ঞাত উৎসৰ ধন। পইচাটো এতিয়া ঘৰো অলপ আধৰুৱা হৈ আছে, ঘৰতো খৰচ কৰিম আৰু অলপ ল'ৰা ছোৱালীক এই দুৰ্গা পূজাৰ কাৰণে কাপোৰ দিম। আপুনি কিমান পাইছে? মই 18,000, 20,000 উইললৈ মাত্ৰ। কি কিনিব এতিয়া? ছোৱালীৰ কাৰণে কানি কাপোৰ নিম, কাপোৰ নিম দুৰ্গা পূজাৰ কাৰণে। 20টামান চেক কৰিলোঁ, তাৰ ভিতৰত 5-6জন মানুহৰ একাউণ্টত মানে 32,000, 30,000, 28,000 এনেকুৱা এমাউণ্ট পোৱা গৈছে। এতিয়া এই এমাউণ্টখিনি ক'ৰ পৰা আহিছে হয়তো বেংকৰ এই বিষয়ে অৱগত নহয়। তাৰপিছত আমি ওপৰ মহলত কালি ৰাতি কথা পাতিলোঁ, তাৰপিছত তেখেতসকলে কৈছে যিহেতু কাষ্টমাৰৰ একাউণ্টত পইচাটো সোমাইছে, তেখেতসকলে পোৱাটো প্ৰাপ্য, সেই হিচাপে মোক উইড্ৰ কৰিব দিছে, মই কামখিনি কৰি আছোঁ। হঠাতে একাউণ্টত সোমোৱা এই ধনক লৈ এতিয়া অনেক জল্পনা কল্পনা এওঁলোকৰ। কোনোৱে যদি এই ধন ঘৰ বন্ধাৰ কামত ব্যৱহাৰ কৰিব, কোনোৱে কিনিব পূজাৰ কাপোৰ। পিছে এই উৎসাহ আনন্দৰ বিপৰীতে বেংক কৰ্তৃপক্ষ আছে দুমোজাত। ক'ৰ পৰা এইদৰে একাউণ্টসমূহত সোমাইছে ধন, কোনো তথ্য এই পৰ্যন্ত উলিয়াব পৰা নাই কৰ্তৃপক্ষই, যাৰ বাবে ঘটনাটো সোমাই পৰিছে ৰহস্যৰ আৱৰ্তত। নলবাৰীৰ পৰা ভাস্কৰ জ্যোতি ডেকাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।